কৃষ্ণ জয় গুৰু শংকৰ। আজি আবৃত্তিৰ বাবে নিৰ্বাচিত কবিতাৰ শিৰোনাম পৃথিৱী। কবি বিনন্দ চন্দ্ৰ বৰুৱা। পৃথিৱী এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি। গছে পাতে ফুলে ফুলে ৰমক জমক। নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ। যেনি চাওঁ তেনি লাগে চকুত চমক। গাঁও ভুঁই ঘৰ বাৰী দেশজোৰা শাৰী শাৰী। শুবি আছে ধৰণীৰ বহল বুকুত। মাজে মাজে মন্দিৰৰ ওখ চূড়া গৌৰৱৰ। দেখি যেন নৃপতিৰ মূৰৰ মুকুট। কুটিৰ কাৰেংঘৰ তাৰো নানা তৰহৰ। সৰোবৰ অনুসৰি কৰিছে নিৰ্মাণ। নৰ নাৰী গিৰি নদী গছ লতা পশু পক্ষী। পৃথিৱীত কোনো কাৰো নহয় সমান। জুই মাটি জলবায়ু সবাৰে যোগাই আয়ু। শস্যপূৰ্ণ ধৰণীত নদন বদন। প্ৰাণদাতা জোনবেলি নীল আকাশত খেলি। কালচকৰিত আনে জীৱন মৰণ। এনেই সুন্দৰ ধৰা বিধাতাই নিজেই গঢ়া। মানুহে তাতেই আৰু জেউতি চৰাই। আলি পদূলিৰে ভৰা নগৰৰ ৰূপ চৰা। নিজেই নিজৰ ৰূপ কৰিছে বৰাই। কৃষ্ণ কৃষ্ণ হৰি হৰা। জ্যোৎস্না শ্ৰী বৰুৱালৈ আমি উত্তৰ কামনা কৰিলোঁ।